Baksın. Ah, koksun. Kya hile? আমি অহা এসপ্তাহমানেই হ'ল নহয়, আপোনালোকৰ লগত চা চিনাকি হোৱাই নাই। আজি বোলো এপাক আহোঁচোন তাৰপৰা, সেইবুলিয়ে ওলাই আহিলোঁ। ভালেই কৰিলে দিয়ক। আচ্ছা, আপোনালোকৰ আচল ঘৰ ক'ত? আমাৰ আচল ঘৰ যোৰহাটত। চাকৰি খাতিৰত মানে ইয়াত থকা হৈছিলে, তাৰপিছত আৰু এখেত ৰিটায়াৰ হ'ল এতিয়া, সেইকাৰণে আৰু মানে ইয়াতে কিবা এটা মানে কৰিম বুলি আপোনালোকৰ ভাড়া ঘৰতে আছোহি আৰু। আচ্ছা, আপোনাৰ ল'ৰা ছোৱালী? মোৰ ল'ৰা এটা, ছোৱালী এজনী, এটা সিহঁতি বাহিৰত থাকে। আমি এতিয়া বুঢ়া বুঢ়ী অকলে থাকোঁ আৰু ঘৰতে। ভালেই কৰিলে দিয়ক, মোৰো লগ এটা হ'ব। পিছে আপোনাৰ ল'ৰা ছোৱালী? মোৰ ল'ৰা এটা, ইয়াত মই আৰু মোৰ ল'ৰাটোৱে থাকোঁ। আৰু তেখেত মানুহজন? তেখেত ইয়াত নাথাকে, বাহিৰত থাকে, মানে অসমৰ বাহিৰত। এই চাকৰি সংক্ৰান্তত ইমানটা আহিবলৈও সময় নাপায়। আছোঁ আৰু আমি মাক পুতেক দুইটাই। আপোনাৰ ছোৱালী এজনীও আছে নহয়? মোৰ ছোৱালী নাই নহয়, মোৰ ল'ৰা এটাই। মই ছোৱালী এজনী দেখোঁ, স্কুলৰ পৰা অহাও দেখিছোঁ, টিউশ্যনৰ পৰা অহা দেখিছোঁ। মই কিবা দিনো মাতো মাতিবলৈ লৈছোঁ। কিয়, আপোনাৰ ছোৱালী নহয় জানো? নাই নাই, মোৰ ছোৱালী নাই, মোৰ ল'ৰাটোৱেই। তেতিয়াহ'লে কি মোৰ ভুল হৈছে নেকি? হ'ব পাৰে। আপোনালোকৰ কোনোবা মিতিৰৰ ছোৱালী আছে নেকি? নাই, ইয়াততো কোনো নাথাকে, মই আৰু মোৰ ল'ৰাটোৱে থাকোঁ। হেৰি কৰক, এই আপুনি অকণ বহকচোন, মই চাহ একাপ বনাই আনো দেই। আপুনি বহক। হ'ব। তুমি? হয় আইতা, মই সুমন। মোৰ পৰা ভয় কৰিবৰ দৰকাৰ নাই। মায়ে আপোনাক যিখিনি কথা কৈছে সেইখিনিও সঁচা, আৰু মই আপোনাক যি ক'বলৈ গৈ আছোঁ সেইখিনিও সঁচা হয়। মা? কোন মা? আপুনি যাৰ লগত এতিয়া কথা পাতি আছে তেওঁই মোৰ মা। তেওঁ দেখোন কৈছে তেওঁ ল'ৰা এটাহে, ছোৱালী নাই। তুমি কোন? মই আপোনাক এটা কাহিনী শুনাম এতিয়া। আপুনি বিশ্বাস কৰে নকৰে সেইটো আপোনাৰ কথা। এখন মোৰ মা দেউতাহঁতৰ ফটো। ইয়াৰ পিছত বহুত সুখী আছিল দুয়ো। শুনা না, নদী ফোন ইমান ভাল লাগিছে, এফালে আহা না। আহা না দৌৰি চোৱা না। কিন্তু মা যেতিয়া প্ৰেগনেণ্ট হ'ল, দেউতাই অকল ল'ৰা বিচাৰি থকা হ'ল। দেউতাই মাক ডক্টৰৰ ওচৰত লৈ গৈ পেলাই পৰীক্ষাও কৰালে, আৰু যেতিয়া গম পালে ছোৱালী হৈছে বুলি, মাৰ অবৰ্চন কৰাই পেলালে। দেউতাই মাক ইমান মেণ্টেল টৰ্চাৰ কৰিলে যে মায়েও ল'ৰা বিচাৰি থকা হ'ল। আকৌ যেতিয়া ছেকেণ্ড টাইম প্ৰেগনেণ্ট হ'ল, আকৌ পৰীক্ষা কৰাবলৈ লৈ গ'ল, আকৌ গম পালে ছোৱালী হ'ল বুলি, আৰু অবৰ্চন কৰাই পেলালে। মা আকৌ যেতিয়া থাৰ্ড টাইম প্ৰেগনেণ্ট হ'ল, ডক্টৰবোৰে ক'লে যে আৰু অবৰ্চন কৰাব নোৱাৰে, নহ'লে মাৰ মৃত্যু হৈ যাব পাৰে। আৰু তেতিয়া মই জন্ম হ'লোঁ। কিন্তু মায়ে দেউতাক মিছা কথা ক'লে যে মই ল'ৰা আহে, আৰু দেউতায়েও দুবছৰলৈকে মই ল'ৰা বুলিয়ে ভাবি থাকিম। কি ক'ব আৰু, কামত ব্যস্ত থকা মানুহ। এইখন ফটো মোৰ দুবছৰ বয়সত তোলা হৈছিল। আমি তিনিও কিমান সুখী আছিলোঁ। কিন্তু তাৰ পিছতে দেউতাই গম পালে যে মই ল'ৰা নহয়, ছোৱালীহে। আৰু তেতিয়া মাক আৰু মোক দেউতাই সদায় কাৰণে এৰি থৈ গুচি গ'ল। দুবছৰ ধৰি তুমি মিছা কথা কৈ আছিলা, নাথাকো মই তোমাৰ লগত। মই মিছা কথা কোৱা নাই,
সঁচাকৈ ই লৰা, ই সঁচাই লৰা। তেতিয়াৰ পৰা আমি দুয়ো বহুত সুখী। দুবাৰ এবৰ্চন হোৱাৰ পিছত মা ইমানেই মেণ্টেলি উইক হৈ গ'ল যে মোৰ জন্মৰ পৰাই তেওঁ মোক লৰা বুলিয়ে ভবা হ'ল আৰু এতিয়ালৈকে তেওঁ লৰা বুলিয়ে ভাবে। মই এতিয়া ডাঙৰ হৈছোঁ, মোৰো মন যায় ছোৱালীৰ নিচিনাকৈ থাকিবলৈ, কিন্তু মাৰ মনত কষ্ট দিব মই বিচৰা নাই, সেইবাবে মায়ে ভবাৰ দৰে মই লৰাৰ নিচিনাকৈয়ে থাকোঁ। খুৰীদেউ ইয়ালৈকে আহক, কাৰ লগতনো কথা পাতি আছে?